আইৰণৰ গুৰুত্বৰ বিষয়ে স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম আমাৰ শৰীৰত আইৰণৰ লাভসমূহ, কাৰণসমূহ আৰু লক্ষণসমূহ ইয়াৰ অভাৱ হোৱাৰ, আইৰণৰ খাদ্যৰ উৎসসমূহ, শৰীৰত আইৰণৰ প্ৰয়োজন হয় বহুতো দৰকাৰী ফাংচনৰ বাবে। ই হৈছে এটা মুখ্য উপাদান হিমোগ্লোবিন আৰু মায়োগ্লোবিনৰ। হিমোগ্লোবিন থাকে তেজৰ ৰক্তকোষসমূহত। ই হাঁওফাঁওৰ পৰা শৰীৰৰ বিভিন্ন অংশলৈ অক্সিজেন কঢ়িয়াবলৈ সহায় কৰে। মায়োগ্লোবিনে পৰিবহন কৰে আৰু অক্সিজেনক মাংসপেশী কোষসমূহত জমা কৰে। আমাক আইৰণৰ প্ৰয়োজন হয় বৃদ্ধি, মগজুৰ ফাংচন, স্মৃতিশক্তি আৰু মনোযোগৰ বাবে। ইয়াক লগতে প্ৰয়োজন হয় কোষৰ ফাংচন আৰু হৰমোন বিশ্লেষণৰ বাবে। ইয়াক লাগে শক্তি উৎপন্ন কৰোঁতে আৰু মায়েলিনৰ গঠনত। মায়েলিন হৈছে এটা ইনচুলেশ্যন লেয়াৰ যি স্নায়ুসমূহৰ চাৰিওফালে গঠিত হয়। আইৰণে লগতে শক্তিশালী ইমিউনিটি ৰক্ষা কৰাত সহায় কৰে আৰু পাচনতন্ত্ৰৰ স্বাস্থ্যক উন্নত কৰে। আমাৰ শৰীৰত 70% আইৰণ তেজৰ ৰক্তকোষসমূহত থাকে। 25% ফেৰিটিন হিচাপে জমা থাকে লিভাৰত, স্প্লিন আৰু হাড়ৰ মজ্জাত। 6% আইৰণ হৈছে প্ৰটিনৰ এটা উপাদান। প্ৰটিনৰ প্ৰয়োজন হয় ইমিউন ফাংচন, বিপাক আৰু কোলাজেন বিশ্লেষণত। আমি এতিয়া আইৰণৰ অভাৱ হোৱাৰ কাৰণসমূহৰ বিষয়ে শিকিম। আইৰণ কমকৈ লোৱা আৰু ইয়াৰ কম শোষণ হৈছে অভাৱ হোৱাৰ মুখ্য কাৰণসমূহ। কৃমি সংক্ৰমণ, বেক্টেৰিয়াগত আৰু ভাইৰেল সংক্ৰমণসমূহ হৈছে কিছু আন উদাহৰণ। অত্যাধিক ৰক্ত ক্ষতি হোৱা, মাহেকীয়া আৰু প্ৰসৱৰ সময়ৰ বাবেও অভাৱ হ'ব পাৰে। লেড পয়জন হোৱা হৈছে আন এটা ফেক্টৰ যাৰ বাবে আইৰণৰ অভাৱ হ'ব পাৰে। লেড পয়জন হ'লে হিমোগ্লোবিনৰ উৎপাদন কমি যায়। মেলেৰিয়াৰ বাবে তেজৰ ৰক্তকোষসমূহৰ অত্যাধিক নষ্ট হোৱাটো এটা বিপদৰ কাৰণ। এগৰাকী সম্পূৰ্ণ গৰ্ভৱতী মহিলাৰ জমা হৈ থকা আইৰণে শিশুটোৰ আইৰণৰ প্ৰয়োজনীয়তা পূৰাব পাৰে। ই যথেষ্ট হয় শিশুটো 4 পৰা 6 মাহৰ হোৱালৈকে। তথাপি আগতীয়া প্ৰসৱ আৰু কম জন্ম ওজন থকা শিশুসমূহৰ আইৰণ কমি যায়। সিহঁত অভাৱী হয় প্ৰথম 2 মাহৰ ভিতৰত। এগৰাকী আইৰণৰ অভাৱত ভোগা গৰ্ভৱতী মহিলাই ভ্ৰূণটোলৈ কম আইৰণ পঠিয়াব। মগজুত থকা আইৰণৰ পৰিমাণ কমি যায় ইন্ট্ৰা-ইউট্ৰিন আইৰণ অভাৱৰ ক্ষেত্ৰত। ই লগতে শিশুটোৰ মগজুৰ ফাংচনত প্ৰভাৱ পেলায়। শিশু আৰু কিশোৰসমূহ অভাৱ হোৱাৰ অধিক বিপদত থাকে। সন্তান সম্ভৱা সময়ৰ মহিলাসকলো লগতে বিপদত থাকে। মই এতিয়া আপোনাক শিশুসমূহৰ আইৰণৰ অভাৱ হোৱাৰ কাৰণসমূহ কম। শিশুসমূহৰ অতিকৈ কমন কাৰণটো হৈছে অপৰ্যাপ্ত গ্ৰহণ আৰু ক্ৰমান্বয়ে বৃদ্ধি। কম জন্ম ওজন হৈছে আন এটা কাৰণ। আইৰণৰ অভাৱৰ বাবে এনিমিয়া হয়। এই অৱস্থাত শৰীৰত জমা হৈ থকা আইৰণ ধ্বংস হয়। ই কলা আৰু তেজৰ ৰক্তকোষসমূহলৈ আইৰণৰ প্ৰবাহক কমায়। আহক অভাৱ হোৱা সংকেত আৰু লক্ষণসমূহক বুজো। ভঙা নখ বা বেঁকা নখ হৈছে আইৰণৰ অভাৱ হোৱাৰ লক্ষণ। বেঁকা নখত কোমল নখখিনি বেঁকা হৈ ওলোৱা যেন দেখি। হালধীয়া ছাল আৰু জিভাত লগতে গুটি উঠিব পাৰে অভাৱৰ বাবে। দুৰ্বল, উশাহ চুটি হোৱা, মূৰৰ বিষ, ভাগৰ লগা হৈছে আন উদাহৰণ। পাইকা হৈছে আন এটা লক্ষণ আইৰণৰ অভাৱ হোৱাৰ। পাইকা হৈছে অখাদ্যজাতীয় পদাৰ্থ খোৱা যেনে মাটি বা মৃত্তিকা। প্ৰাপ্তবয়স্কৰ আইৰণৰ অভাৱ হোৱাৰ বাবে অৱসাদত ভুগিব পাৰে। ইয়াৰ কাৰণ হৈছে ডোপামাইনৰ সৈতে ইয়াৰ সংযোগৰ বাবে। ডোপামাইনক কোৱা হয় এটা সুখী হৰমন যি আমাক আনন্দ অনুভৱ কৰায়। ডোপামাইনৰ উৎপাদনৰ বাবে আইৰণৰ প্ৰয়োজন হয়। আইৰণৰ অভাৱৰ বাবে ডোপামাইনৰ লেভেলছ কমি যায়।
আইৰণৰ অভাৱৰ বাবে শিশু আৰু ল'ৰা-ছোৱালীৰ স্বাস্থ্যৰ ওপৰত সাংঘাতিক প্ৰভাৱ পৰে। গৰ্ভধাৰণৰ সময়ত হোৱা আইৰণৰ অভাৱৰ বাবে ভ্ৰূণটোত অভাৱ হ'ব পাৰে। ই প্ৰভাৱ পেলাব পাৰে ভাষা শিকোঁতে আৰু শিশুসমূহৰ আচৰণত। বিপৰীত কোঅৰ্ডিনেশ্যন আৰু মটৰ ফাংচন লগতে দেখা যায়। ই লগতে স্নায়ৱিক তন্ত্ৰৰ বিকাশত এটা বাধাৰ সৃষ্টি কৰে। আইৰণৰ অভাৱে স্নায়ুসমূহৰ চাৰিওফালে মায়েলিনৰ প্ৰলেপ গঠিত হোৱাত বাধা দিয়ে। ইয়াৰ বাবে হয় উচ্ছৃংখলতা আৰু কম মনোযোগ দিয়া শিশুসমূহত। আমি এতিয়া চাম শিশুসমূহত এনিমিয়া কেনেকৈ প্ৰতিৰোধ কৰিব পাৰি। জন্মৰ সময়ত নাড়ীটো দেৰিকে কটাই অভাৱক প্ৰতিৰোধ কৰাত সহায় কৰে। ই শিশুটোত জমা হোৱা আইৰণক উন্নত কৰে প্ৰথম 6 মাহৰ বাবে। ই আইৰণৰ অভাৱ হোৱাৰ বিপদক কমায়। 6 মাহৰ পাছত আইৰণ প্ৰচুৰকৈ থকা খাদ্য দিব লাগে পৰিপূৰক আহাৰ হিচাপে। মই আপোনাক আইৰণৰ খাদ্যৰ উৎসসমূহৰ বিষয়ে টিউটৰিয়েলটোৰ পাছৰ অংশত কম। মই এতিয়া আপোনাক গ্ৰহণ কৰিবলগীয়া আইৰণৰ পৰিমাণক কম। প্ৰতিদিনে খাদ্য হিচাপে ল'বলগীয়া আইৰণৰ পৰিমাণ ভিন্ন হয় বিভিন্ন বয়সৰ গ্ৰুপছৰ বাবে। 6 পৰা 12 মাহ বয়সৰ শিশুক প্ৰয়োজন হয় 3 মিলিগ্ৰামৰ। 1 পৰা 3 বছৰ বয়সক প্ৰয়োজন হয় 8 মিলিগ্ৰামৰ। 4 পৰা 9 বছৰ বয়সৰ বাবে ই হৈছে 11 পৰা 15 মিলিগ্ৰাম। 10 পৰা 15 বছৰ বয়সৰ ল'ৰাক প্ৰয়োজন হয় 16 পৰা 22 মিলিগ্ৰামৰ। 10 পৰা 15 বছৰ বয়সৰ ছোৱালীক প্ৰয়োজন হয় 16 পৰা 30 মিলিগ্ৰামৰ। প্ৰাপ্তবয়স্ক পুৰুষৰ বাবে ই হৈছে 19 মিলিগ্ৰাম। প্ৰাপ্তবয়স্ক মহিলাৰ বাবে ই হৈছে 29 মিলিগ্ৰাম। এই প্ৰয়োজনীয়তাক পাবলৈ আইৰণ প্ৰচুৰকৈ থকা খাদ্যক সংলগ্ন কৰিবলৈ পৰামৰ্শ দিয়া হয়। আহক আইৰণৰ খাদ্যৰ উৎসসমূহক চাওঁ। আহাৰজাতীয় আইৰণৰ দুটা ফৰ্ম আছে, হিম আইৰণ আৰু নন-হিম আইৰণ। হিম আইৰণ আহে মাংসত পোৱা হিমোগ্লবিন আৰু মায়োগ্লবিনৰ পৰা। গতিকে আমিষ খাদ্যসমূহ হৈছে হিম আইৰণৰ ভাল উৎস। উদাহৰণস্বৰূপে ছাগলী মাংস, চিকেন, ছাগলীৰ লিভাৰ আৰু মগজু। নন-হিম আইৰণ আহে নিৰামিষ খাদ্যৰ পৰা। উদাহৰণস্বৰূপে মাহ, খাদ্যশস্য আৰু সেউজীয়া পাত থকা শাক-পাচলি। হিম আইৰণ শৰীৰত ভালকৈ শোষিত হয়। নন-হিম আইৰণ ভালকৈ শোষিত নহয় আৰু কিছু ফেক্টৰৰ দ্বাৰা প্ৰভাৱিত হয়। ইয়াৰ মাত্ৰ 17% শোষিত হয়। খাদ্যত থকা কেলচিয়াম আৰু ফাইটেটছে নন-হিম আইৰণৰ শোষণত বাধা দিয়ে। ভজা, অংকুৰিত কৰা আৰু কিম্বনে ফাইটেট উপাদানক কমোৱাত সহায় কৰে। অংকুৰণ আৰু কিম্বনৰ বাবে প্ৰক্ৰিয়াক আন টিউটৰিয়েলছত ব্যাখ্যা কৰা হৈছে। অনুগ্ৰহ কৰি আমাৰ ৱেবছাইট চাব অধিক তথ্যৰ বাবে। আইৰণৰ শোষণক উন্নত কৰিবলৈ ভিটামিন চি ল'বলৈ পৰামৰ্শ দিয়া হয়। ভিটামিন চিয়ে সহায় কৰে আইৰণৰ উন্নত শোষণত। নন-হিম আইৰণৰ শোষণ উন্নত হয় যেতিয়া হিম আইৰণৰ সৈতে যুক্ত কৰা হয়। আমি এতিয়া বিভিন্ন খাদ্যৰ আইটেমত থকা আইৰণৰ পৰিমাণক চাম। 100 গ্ৰাম ছাগলীৰ লিভাৰত প্ৰায় 6 মিলিগ্ৰাম আইৰণ থাকে। 100 গ্ৰাম ছাগলীৰ মাংসত প্ৰায় 2 মিলিগ্ৰাম থাকে। 100 গ্ৰাম চিকেনৰ বুকুত প্ৰায় 1 মিলিগ্ৰাম আইৰণ থাকে। 100 গ্ৰাম শাকত প্ৰায় 2.9 মিলিগ্ৰাম থাকে। 30 গ্ৰাম কিডনী বিনছত প্ৰায় 1.8 মিলিগ্ৰাম থাকে। এই খাদ্যসমূহক আপোনাৰ দৈনিক আহাৰত সংলগ্ন কৰক ভাল স্বাস্থ্যৰ বাবে। ইয়াৰ দ্বাৰা আমি এই টিউটৰিয়েলটোৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।